অতি পবিত্র কথা, অতি দূর কথা। অসমীয়া ভাষা জাতিৰ কাৰণে সাধুনি হ'লো, বিভিন্ন আজি নতুন নতুন ৰাজ্য গঠন হৈ গ'ল। এটা সময়ত বড়ো অসম আছিলে, মিজোৰাম, মণিপুৰ, মেঘালয়, ত্ৰিপুৰা একেলগে বড়ো অসম হৈ আছিলে। কিন্তু সেই সময়ত নেতৃত্বই অসমীয়া ভাষা চহৰৰ ওপৰত জাপি দিয়াৰ কাৰণে নিজৰ নিজৰ ভাষা সংস্কৃতি অস্তিত্ব ৰক্ষাৰ স্বাৰ্থত চবে নিজৰ নিজৰ পৃথক ৰাজ্যলৈ আজি গুচি গ'ল। আজি অসম বুলি যিখিনি আছে ইয়াতো বহুত জাতি জনগোষ্ঠী আছে, বাৰে বৰণীয়া সংস্কৃতি আছে, সুন্দৰ সুন্দৰ জনগোষ্ঠীসকলৰ আজি সংস্কৃতি আছে, ভাষা আছে। সেই ভাষাখিনি জীয়াই ৰখাটো অসমৰ দায়িত্ব নহয় জানো? আজি অসমৰ অসম চৰকাৰ, অসমৰ জাতীয়তাবাদী নেতৃত্বই যেনেকৈ আজি দাবী কৰিছে যে অসমীয়া ভাষা ইয়াৰ ৰাজ্যিক ভাষা হৈ থাকিব লাগিব, আমাৰ ৰাজ্যিক ভাষা হৈ থকা আমাৰ কোনো অভিযোগে নাই। অসমীয়া ভাষা, ৰাজ্যিক ভাষা মাটি, এইখিনি আমরা
বিচাৰি আহিছে আজি পুৰণা মাছৰ বিষয়ে আমি ভয় পাইছো আমার সবাই আছে আমার
opportunity to have a presentation. I'm